পৰিস্থিতিৰ হয় আমি উদমাৰীতে আছিলো উদমাৰীৰ পৰা ননৈৰ পৰা ফোন আহিলে এজনে ফোন কৰিলে কৈছে গাড়ী এখন গৈ আছে গাড়ীটো ৰখাচোন তাত ছাগলী আছে বুলি কৈ কলে তাৰপিছত আমি সেইমতে আমি লগৰ তাতো উদমাৰীত ফোন আপুনি হ'লো লগৰ চাৰি পাঁচজনক ফোন কৰিলো ওলাওঁতে ওলাওঁতে গাড়ীখন এনেকুৱা স্পীড পাৰ হৈছে আমি তাত ৰখালো পথৰ চথৰ মাৰিলো ৰখোৱা নাই তাৰপিছত উদমাৰীৰ পৰা প্ৰায় ছয় সাতজন আমি ল'ৰা ওলাই আহিলো কথা গুৰি ফালে গলো কঠালগুৰি তাৰপিছত নীলাপানী কৈ সেইফালে গাড়ীখন সোমালে আমি বনিকেশ সোমাই যাওঁতে গাড়ীখন সেইফালৰ পৰা উভতি আহি আছে তাৰপিছত আকৌ কঠালগুৰি চেণ্টাৰ হৈ দৌৰাই গৈছো গাড়ীখন আকৌ কঠালগুৰি চেণ্টাৰ হৈ আকৌ এইফালে ঘূৰি আহিছে ঘূৰি আহি তাৰপিছত উদমাৰে ফোন কৰিলে উদমাৰে ফোন কৰাতে তেনেকুৱা কৈছে এইফালে গাড়ী আনে তাৰপিছত গান্ধী কেছাৰ ওচৰত আহি চাইছো কৈছে এইফালে গাড়ী গৈছে তাৰ পিছত আহি গাড়ীখন ইণ্ডিকা হয় আমি দেখাতো ছাগলী পোৱা নাই কিন্তু তাত ননয়ো ছাগলী উঠাইছে হয় হয় গাড়ীখন ইয়াতে মানে বহুত ৰাইজে উলাই আহিছে ৰাইজৰ উত্তৰ দিম মানে আৰু বহুত আমাৰ তেনেকুৱা ইয়াতে বহুত তেনেকুৱা সমস্যা হৈছে গৰু ছাগলী মানে ইত্যাদি মানে পুহিব নোৱাৰি তেনেকুৱা এটা অৱস্থা গৃহস্থৰ মানে এটা গৰু বা ছাগলী এটা পোহে গৃহস্থ এইটো প্ৰায় কেছটো হৈছে চাৰিটা মান বজাতে হয় গাড়ীখন জ্বলোৱা এতিয়া প্ৰায় আৰক্ষ চিনি পোৱা নাই নাম সুধোতে কৈছে বৰমা বুলি কৈছে নাম চাম একো কোৱা নাই